আমাৰ সপ্তমী যে মহাসপ্তমী আছে এইটো আমাৰ দুৰ্গা দোল হয় প্ৰথম বহন্ত উৎসৱৰ দুৰ্গা দোল হয় আমাৰ এই প্ৰতিবদৰ পৰা এনেকে দুৰ্গা দোল চলি আৰু আজি হল মহাসপ্তমী এই মহাসপ্তমীৰ দিনা আমাৰ যেটো আমাৰ দুৰ্গা পূজাৰ নীতি নিয়ম আছে গোটেই নীতি নিয়ম বিলাক ৰাতিপুৱাৰ পৰা স্নান আদি কৰি গোটেই নীতি নিয়ম আমাৰ পালন কৰা হয় আৰু এই নীতি নিয়মৰ মাজেৰে সন্ধিয়ালৈকে আমাৰ প্ৰথম পাঠ পূজা হ'ব মধ্যাহ্ন পূজা হ'ব আৰু সায়ন পূজানে ইয়াৰে গোটেইখিনি ৰীতি নিবাস আমাৰ সম্পন্ন কৰা হ'ব আৰু এইটো আমাৰ এক প্ৰকাৰৰ শাৰদীয়া দুৰ্গা পূজাৰ নিচিনাই হয় কিন্তু এটা বসন্ত উৎসৱ যিহেতুকে বাসন্তী পূজা বুলি কয় এই পূজাটো গতিকে আজিৰ পৰা সপ্তমী পূজা মহাসপ্তমী আমাৰ আজি পূজা আৰম্ভ হ'ব কালি অহোষ্টমী গতিকে এইবিলাক গোটেই আমাৰ ৰীতি নিয়মৰ মাজেৰে সম্পন্ন কৰা হ'ব